এ ভয় লাগি আছে মোর রে কি মাছ হ্যালো ফ্রেন্ডস ওয়েলকাম টু মাই চ্যানেল বিনাশ 24 বন্ধুসকল আপোনালোকে ভাবি আছে যে একলা ইমান রাতি রাতি কিয় ব্লগ বনাই আছে আপোনালোকে বহুত ব্লগ দেখা পাইছে এনেকুৱা দিনৰ ভাগত বহুত ব্লগ দেখা পাইছে কিন্তু ৰাতিৰ ব্লগ আপোনালোকে দেখা নাই সাগে তো এইকাৰণে মই আজি ৰাতি ৰাতি ব্লগ বনাই আছো আৰু এই ব্লগত মই আপোনালোকক যিটো বস্তু দেখুৱাম বহুত এটা স্পেচিয়েল বস্তু দেখুৱাম হয়তো বহুতে দেখা পাইছে আৰু হয়তো বহুতে দেখা নাই তো সেই বস্তুটো আপোনালোকক দেখুৱাম আৰু চাওক আমি এতিয়া পুৰা আন্ধাৰ ৰাতি কোনো মানুহ ধৰো একদম নাই নিৰ্জন একদম নিৰ্জন ঠাই আমি আছোঁ একদম পাহাৰৰ কাষে কাষে গৈ আছোঁ মই আৰু মোৰ লগত আছে এজন বাইক চালক তেওঁৰ নাম মই নকওঁ তো তেওঁ আৰু গৈ আছোঁ কিন্তু বহুত মানে ভয় লাগি আছে বেছি মানুহ চানুহ নাই দুই এজন মানুহ ৰাস্তাতেই মানে আপোনাৰ বাইক লৈ লৈ আহি আছে কিন্তু বহুত ভয় লাগি আছে মানে কিবা কাৰণত যদি মানে ভূত সন্দৰ্ভত ওলাই যায় তেতিয়াহ'লে আমি কি কৰিম কিন্তু এটা বস্তু যদি কিবা কাৰণত ভূত ওলাই যায় তেনেহ'লে মোৰ এই কেমেৰাত সেইটো ৰেকৰ্ড কৰিম আপোনালোকক দেখুৱাম যে ভূত আচলতে কেনেকুৱা দেখা যায় মোৰ লাইফত মই আজিলৈকে ভূত দেখা পোৱা নাই চ' এইটো আশা কৰি আছোঁ যে ভূত সন্দৰ্ভত আহক যাতে আমি দেখা পাওঁ ভূত ক'লা নে বগা নে লাল লাল নে নীল কেনেকুৱা হয় আচলতে দেখা নাই চ' সেইটো আশা কৰি আছোঁ যাতে আমি দেখা পাওঁ চ' বন্ধুসকল ৰাতি বহুত মানুহ ভয় খায় কিয় কাৰণে ভয় খায় আপোনালোকে গম পায় যে ৰাতিৰ ভাগত সাধাৰণতে কিছুমান জন্তু আছে যেনেকুৱা শিয়াল তাৰপিছত কুকুৰ মেকুৰী তাৰপিছত কিছুমান মানুহ কি কৰে গৰু ছাগলী তাৰপিছত ঘোঁৰা মহ এইবিলাক কিছুমান এৰি দিয়ে চ' সেইবিলাকৰ কাৰণে মানুহ কিছুমান ভয় খায় চাপ'জ আপুনি ৰাস্তাদি গৈ আছে ৰাস্তাদি গৈ থাকোঁতে কি হ'ব গছৰ ওপৰত কিবা বাদুলি পৰি থাকে সেই বাদুলিটো কিবা কাৰণত উৰি গ'লে ঠিক সেই মূৰত আপুনি গছৰ তলত আছে আৰু যেতিয়া উৰি গ'ল তেতিয়া আপুনি ভয় খাই যাব যে এইটো কি ভূত নেকি আচলতে ভূত নহয় আচলতে আমাৰ মনৰ ভিতৰত কিছুমান ভ্ৰম আছে কিছুমান ভয় আছে কাৰণ আমি সৰুৰ পৰা এনেকুৱা শুনি আহিছোঁ যে ভূত আছে বোলে ৰাতি ভাগত ভূত ওলায় তাৰপিছত কি এনে কিছুমান ডাঙৰ ডাঙৰ ভূত যেতিয়া আমি দেখা পাওঁ তেতিয়া আমি ভয় খাই যাওঁ যে ইয়াত কিবা ভূত আছে নেকি আৰু এনে কিছুমান মানুহ কৈ থাকে যে অমুক ঠাইত মানে ভূত আছে অমুক গছত ভূত আছে এইবিলাকৰ কাৰণে আমি ভয় খাওঁ আচলতে ভয় খোৱাৰ কোনো দৰকাৰ নাই আচলতে আমি আচলতে মনৰ পৰা আমি আচলতে আমাক বহুত ষ্ট্ৰং কৰিব লাগে ষ্ট্ৰং কৰিব লাগে কাৰণ মোৰ এক্সপেৰিয়েঞ্চে মই এক্সপেৰিয়েঞ্চৰ পৰা মই গৈ আছোঁ মই ৰাতিৰ ভাগত মই দেখা পাইছোঁ কিছুমান মানুহ এনেকুৱা ঘোঁৰা এৰি থৈ এৰি দিয়ে তাৰপিছত মহ এৰি দিয়া থাকে এটা কথা আপোনালোকে গম পায় যে মহ বা কিছুমান গৰুৰ মানে গলত বা ডিঙিত এটা ঘণ্টি থাকে এটা বেল থাকে আৰু সেই বেলটো চাপ'জ গৰু বা ঘোঁৰাটো এনেকুৱা আহি আছে আৰু মানে বেলটো বাজি আছে তেতিয়া আপুনি কি ভাবিব ৰাতি আপুনি 11টা বা 12টাত আপুনি বোলে গৈ আছে তেতিয়া আপুনি নিশ্চয় ভাবিব যে ইমান ৰাতি তেনেহ'লে ভূতি আহিল নেকি আচলতে এনেকুৱা নহয় জাষ্ট মনটোক অলপ কি কৰিব লাগে আমি মনটোক আমি কি কৰিব লাগে অলপ সাহস দিব লাগে যে আচলতে নহয় চ' এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এইবিলাক কথাই ক'ব বিচাৰি আছোঁ যে আপোনালোকে প্ৰথমতে এইটো মাইণ্ডত ৰাখক যে ৰাতিৰ ভাগত কি কয় শিয়ালো ওলায় তাৰপিছত কুকুৰ মেকুৰী এইবিলাক ওলায় চ' কুকুৰ মেকুৰী যদি আপুনি চাপ'জ মহৰটো কেতিয়াবা দেখা পায় মানে চকুটো দেখা পায় মানে জ্বলি উঠে চ' সেইবিলাক চাইও যাতে আপোনালোকে ভয় নাখায় চ' ভয় খোৱাৰ কোনো প্ৰশ্নই নাহে চ' এই কথাখিনি আপোনালোকক মই জনাই দিলোঁ তো আৰু এটা কথা যে যিটো বস্তু মই আপোনালোকক দেখুৱাবলৈ আহিছোঁ একদম আকৰ্ষণীয় এটা বস্তু যে ৰাতিৰ ভাগত মই যিটো বস্তু আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ সেই বস্তুটো আমি অলপ পিছতে আপোনালোকক দেখুৱাম তো অলপ ধৰি ধৰক আমি সেই বস্তুটো এতিয়া আমি পামেই আৰু অলপ ধৰি ধৰক আপোনালোকে কেতিয়াবা এনেকুৱা হয় ৰাতি গৈ আছে মানে বাঁহৰ তলেদি গৈ আছে আৰু ঠিক সেই বাঁহৰ তলিতেই ধৰি লৈছোঁ যে 4-5টা বা এনেকুৱা 1-2টামান শিয়াল আহিছে আৰু শিয়ালবিলাক আহি তেনেকুৱা মানে আপোনাৰ দেখা পাই মানে দৌৰিছে তো আপুনিতো ভয় খাই যাব যে কিবা কাৰণত কিবা ভূতে আহিল নেকি এনেকুৱা ভয় খাব পাৰে কিন্তু আচলতে নহয় আমি ইয়াত আহিবলৈ এতিয়া এটা মাৰ্কেট আৰু এই মাৰ্কেটটো হৈছে অৰুবি মাৰ্কেট আপোনালোকে যিটো বস্তু আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ সেই বস্তুটো অলপ ধৈৰ্য ধৰক আৰু অলপ ধৈৰ্য ধৰাৰ পিছতে আপোনালোকে সেই আজিৰ যিটো আকৰ্ষণীয় বস্তু মানে যিটো বস্তু আপোনালোকক মই দেখুৱাম বুলি কৈছিলোঁ সেই বস্তুটো মই আপোনালোকক দেখুৱাম তো আপোনালোকে জাষ্ট ধৈৰ্য ধৰক অলপ সময় আৰু বেছি টাইম নাই বাপৰে গাড়ীটোৰ আগে আগে গৈ থাকিলে দেখোন আমাৰ ব্লগটো বহুত সুন্দৰ হ'ব নহয় মজাৰ ব্লগ হ'ব মানে
পুরা পহ ধুনিয়া কি দিছিল মানে গাড়িটোয়ে এটো কি হল গাড়ি মহৰ গাড়ি নহয় যাও ইয়েস যাও আপোনালোকে দেখা পাইছে ইয়া আমি এতিয়া গাঁৱলীয়া রাস্তাত আহিলো রাস্তাটো ইমান এটা ভালো নহয় হেই কি গলি তোর বেগ নাকি ক্যামেরাত আবদ্ধ হল না নাই গম দেখাই পাওয়া নাই এই লাহে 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 মানুষ আছে মানুষ মানুষ রাতে যদি এটা সাপ ওলাল হয় নহয় ভাল লাগিল হয় দলং আছে দে নামব লাগবো বাপরে বাপ আমি দলঙের উপর দিয়ে তিনজন একেলগে গিয়ে আছো এ ভয় লাগি আছে মোর ইয়েস রাস্তা ভুলি গেছিল রে মই আর ভাবি আছো ইফালে নাকি না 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 মাছ পাইছে ওয়াও এই লাইট মার লাইট মার এটা চাওক মাছ মারা কি নিনজা টেকনিক হয় কি কি মাছ আছে টেঙনা পুঠি বালিয়া মাছ যেদিনে আপনাই দেবেন মাছ পাইছে কি নাই না মাছ গছি গুছি গল কি মজা টেকনিক মাছ ধরা সব না হাতরা এই মারছে রে পাইছে কি মাস বালিয়া বড়িয়া মজা মাছ পাইছে টেঙনা মাছ হ্যাঁ এক মিনিট সব লাগব সব লাগব ওয়াও মজা পাইছে না নাই পুঠি মাছ
Pesen. Kimas. Kimas putih. Putih, putih. Kimas, kimas. Hah? আমরা দেখি মাছ কিছু সে মাছ দেখো মাছ বড় বড় দেখা যায় মাছ সব এখানে খুব শেলো আর শেলো দিয়ে আমি এই পারত গৈছিল এই মাছ মরা যেটা দৃশ্য মানে পলো দিয়ে যেটা মাছ মারে ইয়াত মানে বহুত মানুষ মানে চারিও ফলে মানুষগুলা খিচুড়িত হয়ে গেছে মানে এই যে দেখা পাই আছে নহয় লাইট যিমান দেখা পাই আছে আৰু ইফালে আছে ফাটিৰ ফালে আছে আৰু এই সব যিমান লাইট দেখা পাই আছে সব ইফালে দেখাই আছো কিছুমান দেখা না যায় মানে হিপেনে আছে চাৰিও ফালে এনেকুৱা মাছ মাৰি আছে প্ৰায় চাৰি পাঁচ খমান মানুহ এনেকুৱা মাছ পলো দি মাছ মাৰে বহুত ডেঞ্জাৰ লাগিছে ভাল লাগিছে আর বন্ধুসকল ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া লাইক কমেন্ট কৰক শেয়ার কৰিব আৰু যদি মোৰ চেনেলটো দিলে সাবস্ক্রাইব কৰক সাবস্ক্রাইব কৰিব আৰু এটা নতুন ব্লগ হ'লে আকৌ লগ পাম আজিৰ কাৰণে।